আজি আমি টিয়কৰ ফেচুৱাল ছাব চেণ্টাৰ উপস্থিত হৈছোঁহি আমাৰ ইয়াক বিশেষভাৱে আজি জনঔষধি দিৱস হিচাপে আমি উদযাপন কৰিব ওলাইছোঁ আমাৰ ডিষ্ট্ৰিক্ট লঞ্চিং আমি কৰিছোঁ আজি যিহেতু লঞ্চিং হয় লঞ্চিং হিচাপে আমি সৰুকৈ এখন মিটিং আয়োজন কৰিছোঁ য'ত আমাৰ উপস্থিত আছে টিয়কৰ আমাৰ বিকাশ শইকীয়া ডাঙৰীয়া আৰু লগতে গণ্য মান্য ব্যক্তি আৰু লগতে আমাৰ জইণ্ট ডাইৰেক্টৰ ছাৰ ডিষ্ট্ৰিক্টৰ জইণ্ট ডাইৰেক্টৰ ছাৰ আছে আজি আমি লঞ্চ কৰিছোঁ আৰু সেয়েহে আমি ইয়াতে যোনখিনি আমাৰ গাঁও অঞ্চলত যোনখিনি প্ৰচলিত যোনখিনি বেমাৰ ধৰি লওক প্ৰেছাৰ স্বাস্থ্য স্বাস্থ্য উপলক্ষে যোনখিনি প্ৰেছাৰ হয় ডায়েবেটিক হয় যোনখিনি মানুহৰ কেঞ্চাৰ হৈছে বা কেঞ্চাৰ হ'ব পাৰে সেইখিনি আমি আজি স্ক্ৰিনিং কৰিম লগতে আমাৰ ই কে ৱাই চি যোনটো আমাৰ প্ৰগ্ৰেম চলি আছে আয়ুষ্মান ভাৰতত সেই ই কে ৱাই চি প্ৰগ্ৰেমটো আমি আজি এইটো অনুষ্ঠানৰ সংগতি ৰাখি আমি আমি ৰাখিছোঁ আজি যিহেতু গাঁও অঞ্চলত কিছুমান কথা সজাগতাটো কম আছে সেয়েহে আমি গাঁও সমাজলৈ ওলাই আহিছোঁ মানুহখিনিক আগবঢ়াই নিবলৈ যে এইখিনি যোনখিনি আমাৰ প্ৰেছাৰৰ দৰৱ বা ছুগাৰৰ দৰৱ এইখিনি যে ফ্ৰীকৈ পায় বহুত মানুহে নাজানে সেয়েহে আমি এই অনুষ্ঠানটো সেইকাৰণে আমি আয়োজন কৰিছোঁ যাতে মানুহখিনিয়ে গাঁৱৰ মানুহখিনিয়ে প্ৰেছাৰৰ দৰৱ আৰু ছুগাৰৰ দৰৱ বা স্কিনিং এইখিনি চিকিৎসা ব্যৱস্থা যাতে তেওঁ সহজ উপলক্ষে সহজভাৱে তেওঁলোকে পায় বিনামূলীয়াকৈ পায় সেয়েহে আমি এই কেম্পটো আয়োজন কৰিছোঁ